নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকলৈ বটল চাফ কৰাৰ এটা ভিডিঅ' লৈ আহিছোঁ এইটোত মই কেনেকৈ অতি সহজে চাফা কৰিলে আপোনালোকক দেখুৱাব গৈ আছোঁ এই বটলবিলাকত অতি সহজে পানীৰ ৰং ধৰি যায় বা কেতিয়াবা এনেও পানী ভৰাই থৈ দিলে লেতেৰা হৈ যায় এয়া মই চাৰি পিচ নেমু লৈ ল'লোঁ আৰু এটা ভিনেগাৰ লৈ লৈছোঁ এই দুটাই বস্তু লাগিব এতিয়া মই বটলৰ খপটো খুলি পেলাই তাতে এক খপ ভিনেগাৰ দি দিম আপোনালোকে চামুচেৰে দিলে এক চামুচ দিব পাৰে এনেকৈ মই এক খপ ভিনেগাৰ দি দিলোঁ তাতে দুটা বটলতে মই এনেকৈ দি লৈছোঁ আৰু নেমুটো মই ৰসটো উলিয়াই ৰসটো দি দিম আৰু নেমু পিচো তাতে ভৰাই দিম দুপিচ নেমু মই এনেকৈ ৰস উলিয়াই ভৰাই দিছোঁ বটলটোৰ মুখখন যদি সৰু হয় তেতিয়াহ'লে নেমু টুকুৰা ভৰাই নিদিব উলিয়াব দিগদাৰ হ'ব আৰু এতিয়া মই বটলটোত পানী ভৰ্তি কৰি পানী ভৰ্তি কৰি দিছোঁ কাৰণ গোটেই বটলটো তেতিয়াহে চাফ হ'ব ভালদৰে দুয়োটা বটলতে এনেকৈ মই পানী ভৰাই ললোঁ এতিয়া মই সাপৰ মাৰি দুটা বটলত সাপৰ মাৰি তিনি চাৰি ঘণ্টাৰ কাৰণে ৰাখি থৈ দিম আৰু আপোনালোকে গোটেই ৰাতিও ৰাখি থৈ দিব পাৰে ইয়াত দেখিছে মই চাৰি ঘণ্টাৰ পিছত আপোনালোকক দেখুৱাইছোঁ পানীৰ ৰং ধুনীয়াকৈ গুচি গৈছে বটলটো চাফা হৈ গৈছে দেখিছে কি ধুনীয়া চাফা হৈ গৈছে লেতেৰাবোৰ আঁতৰ হৈ গৈছে এনেকৈ এবাৰ কৰি চাবচোন ঘৰতে অতি সহজে আপোনালোকে ব্ৰাছেৰে চাফা কৰিবৰো দৰকাৰ নাই এতিয়া মই নেমু গিটিকৰা ওলাই দিলোঁ আৰু বটলটো অলপ কাঁহীখিনি চাফা কৰি দিলোঁ স্কুলীয়া বটলবিলাকো অতি সোনকালে লেতেৰা হৈ যায় এনেকৈ আমি চাফা কৰিব পাৰোঁ বেছি টাইমো নালাগে ৰাতি যদি আমি ভৰাই থৈ দিওঁ এনেকৈ ভিনেগাৰ আৰু নেমু ৰাতিপুৱালৈকে আপোনালোকে চাফা কৰি দিব পাৰে ইয়াত দেখিছে চিকচিকা হৈ গৈছে বটলটো লেতেৰাবিলাক পূৰা গুচি গৈছে চাফা হৈ গৈছে পূৰা ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব নিশ্চয় আৰু যদি ভাল লাগিছে লাইক এটা কৰিব আজিলৈ এৰিছোঁ ধন্যবাদ